13 মৰ বয়স তেতিয়া বাই মোক কেনেকৈ চুদিব লাগে শিকালে। নমস্কাৰ প্ৰিয় বন্ধু আৰু বান্ধৱীসকল, মোৰ নাম শান্তনু। বৰ্তমান মোৰ বয়স 21। বৰ্তমান মই পি এ পঢ়ি আছোঁ। মোৰ ঘৰ তিনিচুকীয়া। আমাৰ ঘৰত মা দেউতা আৰু মই। আজি মই আপোনালোকৰ ওচৰত এটা সঁচা আৰু মোৰ মনত থকা কাহিনী ক'ব ওলাইছোঁ। নিশ্চয় আপোনালোকে শুনি ভাল পাব। ঘটনাটো 2010 চনৰ। মই তেতিয়া ক্লাছ 7ত সৰু আছিলোঁ, কিন্তু ধুনীয়া আছিলোঁ সেই সময়ত। দিন যোৱাৰ লগে লগে দেহৰ বৰণ ক'লা হৈ আহিব ধৰিলে। পঢ়া শুনাত বহুত পাকৈত আছিলোঁ। এইচ এছ এল চিত 83% আৰু এইচ এছত 87% আছিল। 2010 চনত তেতিয়া দেউতাৰ এটা মোবাইল আছিল, ছেমছাং, আৰু মোক গেম খেলিব দিছিল মাজে মাজে দেউতাই মোবাইল ফোনটো। বেছিভাগ মানুহৰ সেই সময়ত মোবাইল ফোন নাছিল। মই এদিন দেউতাৰ মোবাইল চাই থাকোঁতেই হঠাৎ গেলাৰীত চকু গ'ল। মই এনেকুৱা ফটো দেখিলোঁ কিছুমান মহিলাৰ, দেখিলে দেহাটো জিকজিকাই উঠে আৰু ভাল লাগিব ধৰে। মই গেম নেখেলি ফটো চাই থাকোঁতে দেউতা আহি গ'লে, বাবা ইমান মোবাইল নাচাই, হ'ব আৰু থৈ দে। মই থৈ দিলোঁ। ৰাতি ভাত খাই শুই ল'লোঁ। দেউতা আৰু মই একেলগে শুওঁ। পিছদিনা সেই একেই লেংটা ফটো চোৱা আৰম্ভ কৰিলোঁ। ইমান ভাল লাগিব ধৰে যে কাৰোবাক মই ডাইৰেক্ট চাব পৰা হ'লে। এনেকৈ দুদিন পাৰ হ'ল। ৰাতি শোৱাৰ সময়ত সেই ফটোৰ কথা মনলৈ খুনে খুনে খুন্দা মাৰিব ধৰিলে। এদিন দেউতা মা নোহোৱাৰ বাবে আমাৰ মামাৰ ছোৱালী জুবলীক ফোন কৰি দেউতাই ক'লে, তুমি শান্তনুৰ লগত থাকিব লাগিব, আমি এঠাইলৈ যাম গধূলি, ৰাতি অহাত 2টামান বাজিব, তুমি দেউতাক থৈ যাবলৈ দিবা আমাৰ ঘৰলৈ। জুবলী মোৰ বা হয়, তাই মোতকৈ 7 বছৰ ডাঙৰ। মই যেতিয়া ক্লাছ 7ত আছিলোঁ তেতিয়া জুবলী ফাৰ্ষ্ট টাইমত পঢ়ি আছিল BA। দেউতাই মোক অকলে থকা দেখি ডাঙৰ মোবাইলটো থৈ মাৰ 1100 মোবাইলটোত লৈ গৈছিল। ৰাতি ভাত খাই লৈ জুবলী বা আৰু মই এখন বিচনাত বাগৰ দিলোঁ। বাৰ টোপনি গ'ল। মই লাহেকৈ দেউতাৰ মোবাইলটো উলিয়াই চালোঁ, ফটোকেইটা নাই। বৰ দুখ লাগিল। কেনেকৈ চাওঁ এতিয়া ফটোকেইটা? দুদিন আগত ফটো চাওঁতে মনত পৰিল, ফটোৰ মাজত হট ছেক্স পিকচাৰ লিখা আছিল। মই এনেই গুগল বুলি লিখা য'ত থাকে তাৰ ওপৰত মই তেনেকৈ লিখি দিলোঁ। দিয়াৰ লগে লগে দেউতাৰ মোবাইলত যি আছিল তাতকৈ ধুনীয়া লেংকা ফটো আহিব ধৰিলে। মোৰ মনটো আৰু বেছি ভাল লাগিব ধৰিলে। মোৰ কাষতে থকা বাৰ দুদুত হাত এখন ওপৰত ৰাখি দিলোঁ। বায়ে গম পালে মই হাত দিয়াৰ লগে লগে। বায়ে চকু মেলি দেখা পালে মোৰ মোবাইলৰ ফটো আৰু হাতখন মোৰ গুচাই দিলে। আৰু বায়ে ক'লে, বাবু মোবাইল থ, কি চাই আছা এইবোৰ? মই টোপনি মাৰিব ল'লোঁ। মোবাইল থৈ সময় তেতিয়া 11:30 হৈছে। বায়ে টোপনি গ'ল আৰু মোৰ টোপনি নাযায়। মনটো কিবাকিবি ক'ব ধৰিলে। 30 মিনিট পাৰ হ'ল। নিশা 12টা বাজিছে। মই সেই ফটোৰ কথা ভাবি ভাবি মনত সাহস লৈ বাৰ দুদুত টিপি দিলোঁ। ইমান টান হৈ আছিল বাৰ দুদু। বা চক খাই গ'ল, ঐ বাবু কি কৰি আছা এইবোৰ, নাপাই ন? আৰু টোপনি মাৰিব ল'লোঁ। নাযায়হে নাযায় টোপনি। বায়ে এইবাৰ ভালকৈ টোপনি গ'ল নে ফাউটো দিছে মই গম নাপাওঁ। মই লাহেকৈ দুদুত হাত এখন থৈ দিলোঁ। লাহে লাহে টিপি বা খাবতে ধৰিলোঁ। বায়ে একো নামাতিলে। এইবাৰ মই বাৰ তলৰ পৰা কুৰ্তাটো দাঙি হাতেৰে টিপি থাকিলোঁ দুদুত। বাৰ একো মাত নাই। টোপনি নে ভাও জুটিছে মই বুজি নাপালোঁ। বায়ে তৎক্ষণাত উঠি গ'ল আৰু মোক ক'ব ধৰিলে, বাবু উঠ, পেন খোলা, তই মোক চুদিব লাগিব, তোৰ নুনু কামুৰিম মই। মই ক'লোঁ, বুজা নাই, নুনু কামুৰিম মানে চুদা মানে কি? বায়ে ক'লে, পেন খোল কুকুৰ, তোৰ চুদন খাইহে মই শান্তি পাম, নতুবা মোৰ টোপনি নাহিব। তাই থিয় হ'ব কোৱাৰ লগে লগে মই থিয় হ'লোঁ। তাই পেন খুলি দিলে মোৰ, আৰু তাই নিজেও কুৰ্তা পেন খুলি দুয়োলেংটা হ'ল। মোৰ ভাল লাগিব ধৰিলে। তাই ঘৰৰ লাইট অন কৰি মোৰ নুনু দেখিব ইচ্ছা কৰিছে। বায়ে লাইটটো অন কৰি দিলে। মই তাইৰ বুজখনত লক্ষ্য কৰি দেখিলোঁ অলপ অলপ নোম আছে, কিন্তু ফটোত চোৱা ছোৱালীবিলাকৰ নোম নাই আৰু বগা আছিলে তলৰ ফালে। তাইক মই সুধিলোঁ, ইয়াত কিয় বাল আছে তোৰ, এইখন কিয় ক'লা? বায়ে ক'লে, তই ডাঙৰ হ'ল, তোৰো বাল আহিব আৰু তোৰো নুনু ক'লা হ'ব। মোৰ নোম এডাল গজা নাছিল আৰু সেই সময়ত নুনুটো বগা আছিল। সঁচাকৈ কিন্তু এতিয়া নুনুটো ক'লা হৈছে। বায়ে ক'লে, কুকুৰ চাৰা, তোক আজি ৰাতিটো দুদু ভালকৈ খোৱা, তই মোৰ কুকুৰৰ দৰে চুধিব লাগিব। মই একোৱেই নাজানো সেই সময়ত চুদন কেনেকৈ দিয়ে, দুদুত মই কিয় খাম, আৰু এইবোৰ সৰু বাচ্চাই হে খায়। মই এনেকৈ ক'লোঁ। বায়ে মোক বগৰাই দিলে আৰু ক'লে, তই কাকো নক'বি এইবোৰ কথা, তই মোক সদায় এনেকৈ কৰিব লাগিব। মই হ'ব বুলি ক'লোঁ, কিন্তু কি দিয়ে নাজানো বায়ে, মই দুদুতহে টিপিছিলোঁ, তাই কি কৰিব ওলাইছে তাইহে জানে। মই সেই লাইটৰ পোহৰত লেংটা হৈ থাকি লাজ লাগিছিল। পাতি আৰু মোৰ নুনুটো দেখিছে বায়ে,
মই তেনেকৈ শুই থাকিলোঁ। বায়ে সম্পূৰ্ণ বেংটা হৈ মোৰ ননুত ধৰি ল'লে। মোৰ গাটো কঁপনি উঠিল। ধৰি লৈ বায়ে মুখখন মোৰ ননুটোত সুমুৱাই লৈছে আৰু চুহিব ধৰিছে। মোৰ ননু লাহে লাহে থিয় হ'ব ধৰিলে। ছয় মিনিটত মোৰ ননু 4 ইঞ্চি কৰিলে। বায়ে উঠি আহি মোৰ মুখত দুটা হেঁচা মাৰি সুমাই ক'লে, মুখখন মেলি দে কুকুৰ, তই মোক চুদান দি শেষ কৰিব লাগিব। তই মোৰ চেক্স উঠাইছিলি। মই কি চেক্স উঠাইছিলোঁ নাজানো। তাই মোৰ উঠি থকা বাৰীডালত বহি ল'লে। জহৰা বাবু, এতিয়া তোক কেনেকৈ চুদে শিকাম। বায়ে মোৰ বাৰীডালত ধৰি বুজখনত সোমাই দিলে ননুটো। মোৰ ননুটোৰ পানী পানী যেন লাগিল। মই ক'লোঁ, পানী ক'ৰ পৰা আহিল? জহৰা, তই দুটো চেলেকি পানী ওলাইছা মোৰ, এতিয়া নজনা ভাও জুৰিছা। মই ইমান জনা নাছিলোঁ। বায়ে ননু সোমাই লৈ উঠা বহা কৰিব ল'লে। মোৰ তেতিয়া উত্তেজনা বৃদ্ধি পালে। বায়ে 20 মিনিট উঠা বহা কৰি মোৰ ওপৰত শুই গ'ল। 55 কেজিৰ বাজনীৰ ফল ৰাখিব নোৱাৰি মই কৈ দিলোঁ, ডুব পাইছোঁ বা। তাই আৰু উঠা বহা কৰি 5 মিনিট পিছত মোক বুজখন দেখুৱাই ক'লে, তই খাব লাগিব মোৰ বুজখন। মই ক'লোঁ, পাগলি নেকি, এইবোৰ খোৱা বস্তু নেকি? তাই ক'লে, কুকুৰ জানা, তই নাখালে হ'ব জহৰা। তাই উঠি আহি মই শুই থকা মুখখনত হেঁচা মাৰি বহি লৈ আগপিছ কৰিব ল'লে। মোৰ ক্ষীণ লাগিছিল। প্ৰথম কিবা কিবা গোন্ধাইছিল। পিছত মই এডজাষ্ট হৈ মই টপিনা ধৰি জিভা উলিয়াই খাব ল'লোঁ। বায়ে ক'লে, বাবু মজা লাগিছে। বায়ে ছাইড হৈ শুই পৰিল। মই ভাবিলোঁ, হ'ব চাগে আৰু, মোৰ ফাগৰো লাগিছে। বায়ে শুই আৰু মোক ক'লে, কি বাল কৰি আছ, উঠ। মই উঠিলোঁ। মোৰ বাৰীডাল নামি গ'ল। পিছত আকৌ বাৰীডাল মুখলৈ উঠাই ল'লে বায়ে। ভৰিখন মেলি দিলে বায়ে দুয়ো কাষে। বায়ে মোক ক'লে, জহৰা বাবু কি চাই আছা, বুজত বাৰী সোমোৱা। মই বাৰীডাল তাইক সোমাই স্পীড লৈ চুদান দিব ধৰিলোঁ। প্ৰায় 10 মিনিট পিছত তাই মোক ক'লে, কেনে লাগিছে জহৰা বাবু, মোৰ বুজখন ফালি দে। মই চুদান দি থাকোঁতে বাৰীডাল ঢপঢপনি কৰা যেন লাগিল। বা ক'লোঁ মই কথাটো। বায়ে ক'লে, বাৰী ওলোৱাই দিয়ে। মই ওলাই দিলোঁ বাৰীডাল। মই ওলাই দিয়াৰ লগে লগে বায়ে মোৰ ননুটোত ধৰি আগপিছ কৰিব ল'লে আৰু ক'লে, কুকুৰ, তোৰ পানী ওলাব হৈছে, সেইকাৰণে এনে লাগিছে। 2 মিনিট পিছত তাই মোৰ প্ৰথমবাৰৰ বাবে পানী ওলোৱা শিকালে আৰু চুদিব শিকালে। তাই মোৰ বাৰীৰ পানী মুখত লৈ পেলাই দি শুই থাকিল। বন্ধুসকল, কেনেকুৱা পালে জনাব। আৰু আপুনি যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।